আৰু মই উপস্থিত গোৱাৰ পৰা বল মাৰি থকা মধ্যমণ্ডিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰত আৰু ইয়াত ৰাতিপুৱাই আমাৰ ভক্তসকল হৈছে আমাৰ আশিক লবলৈ আমি পৰিৱেশ পাইছোঁ বিভিন্ন ভক্তসকলক হাতে হাতে নৈপত্য লৈ আমাৰ আশিক লবলৈ এনেদৰে ভক্তসকল আছে আমাৰ মনাপন্না হৈছে সকলোৱে আমি দৃশ্যাংশ দেখুৱাইছোঁ বিভিন্ন ভক্তসকলক গা হৈছে বল মাৰি থকা শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ ঐতিহ্যমণ্ডিত চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ বিভিন্ন ভক্তসকলক আৰু এনেদৰে দেখা গৈছে মাৰ ভক্তসকল আহিছে মাৰ আশিক ল'বলৈ মাৰ ওচৰত শৰণাপন্ন হ'বলৈ যাতে সকলোৰে মংগল হয় কুশল উঠয় সেই উদ্দেশ্যত এনেদৰে মাৰ আশিক ল'বলৈ ওলাই আহিছে আৰু তিনিদিনীয়া কাৰ্যসূচীৰে শলমাৰস্থিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰত এইবেলি কালী পূজা অনুষ্ঠিত হৈছে আৰু আজি নিশাৰ ভাগত আচলতে বৃহৎ বলি বিধান কাৰ্যসূচী আছে ইয়াত পঠা ছাগলীৰ লগতে পাৰ চৰাইও বলি দিয়া হয় আৰু কেইবা শতাধিক পঠা ছাগলী ইয়াত বলি দিয়া হয় আৰু সম্পূৰ্ণ পৰম্পৰাগত ৰীতি নীতি অনুসৰি দেৱীমা কালিক ইয়াক আৰাধনা কৰা হয়। আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক। এয়া হৈছে গোৱালপাৰাৰ শলমাৰিস্থিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু এনেদৰে মাৰ ভক্তসকল আহিছে মাৰ আশিক ল'বলৈ। মই আপোনাক কৈছোঁ মাৰ ওচৰত কি বিচাৰিব? আমি মাৰ ওচৰত বিচাৰিছোঁ সকলো ৰাইজৰ যেন এই বছৰটো বা অনাগত দিনত সকলোৱে যেন ভালে কৌশলে থাকে, এই আমাৰ মাৰ ওচৰত সকলোৰে মানে কামনা আৰু। হয়, আমি চিৰশান্তি বিচাৰিম, কাৰণ আপোনালোকে জানে যে এই মন্দিৰখনত বহুদিনৰ পৰা দুৰ্ভোগ হৈ আহিছে। যাতে এনেকুৱা আৰু কাৰ্যসূচী আমাৰ ইয়াত মন্দিৰত নহয়, আমি পুনৰ শান্তি স্থাপন কৰি মা মৃণ্ময়মতী আজি নতুনকৈ লৈ আহিম। আমি পঞ্চগ্ৰামী ৰাইজৰ সৈতে গোৱালপাৰা জিলাৰ অঞ্চলস্থবাসী ৰাইজৰসকলক আৰু অসমবাসী ৰাইজক আমি জনাম যাতে এই মন্দিৰত আহক। এইখন আমাৰ ঐতিহ্য মন্দিৰ, এখন জাগ্ৰত মন্দিৰ, গতিকে সকলোৱে আহি পূজা অৰ্চনা ইয়াত কৰিব পাৰে যাতে এনেকুৱা দুষ্কাৰ্য এই মন্দিৰখনত হ'বলৈ নাপায়। এইটো নিশ্চিতভাৱে আমি দেখুৱাইছোঁ, পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক। এয়া গোৱালপাৰাৰ শলমাৰিস্থিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু এনেদৰে ৰাতিপুৱাই সকলোৱে নৈবদ্য লৈ হাতে হাতে মাৰ আশিক ল'বলৈ আহিছে, মাৰ ওচৰত শৰণাপন্ন হৈছে যাতে সকলোৰে মংগল হয় কুশল হয় দেশখন ভালে ভালে থাকে, সেই উদ্দেশ্যে এনেদৰে মাৰ আশিক ল'বলৈ অহা পৰিলক্ষিত হৈছে। বাইদেউ আপোনাক কৈছোঁ ক'ৰ পৰা আহিছে? মই বঙাইগাঁৱৰ পৰা আহিছোঁ। হয়, কি বিচাৰিব মাৰ পৰা? এইটোৱে বিচাৰোঁ যাতে চবৰে ভাল যাওক, ঘৰৰ সকলোৰে ভাল হওক, দেশৰ ভাল হওক, সবলৈ ভাল হোৱাটো কামনা কৰিছোঁ। নিশ্চিতভাৱে। ক'ৰ পৰা আহিছে? বঙাইগাঁৱৰ পৰা আহিছোঁ। হয়, সেই প্ৰত্যেকৰে ভাল হওক, কলমে যাওক, তাকে কামনা কৰিছোঁ। হয়, নিশ্চিতভাৱে সকলোৰে এটাই মনোকামনা, এটাই মনোবাঞ্চনা যাতে সকলোৰে মংগল হয় কুশল হয় আৰু সেই উদ্দেশ্যে এনেদৰে মাৰ আশিক ল'বলৈ আহিছে, মাৰ ওচৰত শৰণাপন্ন হৈছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক। এয়া হৈছে গোৱালপাৰাৰ শলমাৰিস্থিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু যিহেতু আজি পোহৰৰ উৎসৱ দীপাৱলীৰ সমান্তৰালকৈ কালী পূজা আৰু কালী পূজাৰ দিনাখন এনেদৰে ৰাতিপুৱাই মাৰ ওচৰত আশিক ল'বলৈ এনেদৰে মাৰ ভক্তসকল অহা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ এক সুন্দৰ দৃশ্য দেখুৱাইছোঁ আৰু মাৰ ওচৰত শৰণাপন্ন হৈছে সকলোৱে, মাৰ আশিক লৈছে। আমি পোনপটীয়াকৈ দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক শলমাৰিস্থিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু এনেদৰে যিহেতু মাৰ আশিক ল'বলৈ অলপ পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ পৰিৱেশ দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক। আৰু এটা কথা ক'ব লাগিব যে প্ৰতি বছৰে আচলতে উলহ মালহেৰে শলমাৰিস্থিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰত দেৱীমা কালীক আৰাধনা কৰা হয়, পূজা অৰ্চনা কৰা হয় আৰু এইবেলি তিনিদিনীয়া কাৰ্যসূচীৰে ইয়াত দেৱীমা কালীক আৰাধনা কৰা হ'ব আৰু আজি নিশা ভাগত আচলতে বৃহৎ বলি বিধান কাৰ্যসূচী অনুষ্ঠিত হ'ব। ইয়াত পঠা ছাগলীৰ লগতে পাৰ ওচৰে বলি দিয়া হয়, এক বৃহৎ বলি বিধান কাৰ্যসূচী অনুষ্ঠিত হ'ব এইবেলি। আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক আৰু মই কথা পাতিম। দাদা ক'ৰ পৰা আহিছে? দুধনৈৰ পৰা আহিছোঁ। কি ক'ব মাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে ভালে ভালে চলিব পাৰোঁ, ৰাইজলৈ ভাল কাম কৰিব পাৰোঁ, সেইটোৱে আৰু। দুধনৈৰ পৰা যেন ঘৰখনত কুশল মংগল থাকে, ৰাইজেও কুশল মংগল থাকে আৰু মোৰ মানে এটা কামনা আছিল পাৰ এজোৰ ইয়াত এৰি দিম বুলি, এৰি দিলোঁ, মনটো শান্তি পালোঁ। ধন্যবাদ। হয়, সেয়া আছিলে ভক্তসকল। মই কৈছোঁ যে আচলতে এনেদৰে মাৰ আশিক ল'বলৈ মাৰ শৰণাপন্ন হৈছে সকলোৱে আৰু হাতে হাতে নৈবদ্যলৈ ধূপ ধূনালৈ সকলোৱে মাৰ শৰণাপন্ন হোৱা পৰিলক্ষিত হৈছে। সকলোৰে উদ্দেশ্য বা মনোকামনা এটাই যাতে সকলোৰে মংগল হয় কুশল হয়, সেই উদ্দেশ্যে এনেদৰে মাৰ আশিক ল'বলৈ অহা পৰিলক্ষিত হৈছে। আমি পৰিৱেশ দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক। এয়া গোৱালপাৰাৰ শলমাৰিস্থিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু সম্পূৰ্ণ পৰম্পৰাগত ৰীতি নীতি অনুসৰি ইয়াত দেৱীমা কালীক আৰাধনা কৰা হয়, পূজা অৰ্চনা কৰা হয়। এইবেলিও আচলতে তিনিদিনীয়া কাৰ্যসূচীৰে মাৰ পূজা অৰ্চনা কৰা হ'ব আমি দেখুৱাইছোঁ আৰু ইয়াত পৰম্পৰাগত ৰীতি অনুসৰি আজি প্ৰথম কাৰ্যসূচী হৈছে যে যে দেৱীমাক দীপৰ দিন নতুন দেৱীমাক আচলতে ইয়াত স্থাপন কৰা হয় আৰু আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক। এয়া শলমাৰিস্থিত শ্ৰী শ্ৰী চাবা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ। মই কথা পাতিম, এই কি বিচাৰিব মাৰ পৰা? আমি সকলোৰে যে মংগল কামনা কৰে এয়া মাৰ ওচৰত আশীৰ্বাদ থাকিলে মই নিশ্চিতভাৱে আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক। মই কথা পাতিম। বাইদেউ ক'ৰ পৰা আহিছে? বাবুজী নগৰ পাইছোঁ।
দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাভৰ দৰ্শকক গোৱালপাৰাৰ ফৰ্মাষ্টৰ শ্ৰী শ্ৰী শ্যামা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু সম্পূৰ্ণ পৰম্পৰাগত ৰীতি নীতি অনুসৰি ইয়াত দেৱী মা কালীক আৰাধনা কৰা হয় আৰু এইবেলি তিনিদিনীয়া কাৰ্যসূচীৰে ইয়াত দেৱী মা কালীক আৰাধনা কৰা হৈছে আজি যিটো প্ৰথম কাৰ্যসূচী আৰু প্ৰথম কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে আৰু ইতিমধ্যে দেখা গৈছে যে নামনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মাৰ ভক্তসকল আহিছে হাতে হাতে নৈবদ্যলৈ মাৰ আশীষ ল'বলৈ আহিছে যাতে সকলোৰে মংগল হয় কুশল হয় আৰু সেই উদ্দেশ্যে এনেদৰে মাৰ আশীষ লোৱা পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাভৰ দৰ্শকক গোৱালপাৰাৰ ফৰ্মাৰ্চিৰ শ্ৰী শ্ৰী শ্যামা কালী মন্দিৰৰ দৃশ্য দেখুৱাইছোঁ আৰু আজি নিশাৰ ভাগত আচলতে বৃহৎ বলি বিধান কাৰ্যসূচী আছে এই ফৰ্মাৰ্চিৰ শ্ৰী শ্ৰী শ্যামা কালী মন্দিৰত আৰু ইয়াত কেইবা শতাধিক পঠা ছাগলীৰ লগতে পাৰ চৰাই আচলতে বলি দিয়া হয় আৰু সম্পূৰ্ণ পৰম্পৰাগত ৰীতি নীতি অনুসৰি ইয়াত বলি বিধান কাৰ্যসূচী অনুষ্ঠিত হয় আমি পুৱাৰ ভাগত দৃশ্য দেখুৱাইছোঁ এক সুন্দৰ দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাভৰ দৰ্শকসকলক আৰু দেখা গৈছে যে এনেদৰে যে ইয়াত পূজা অৰ্চনা আৰম্ভ হৈছে নৈবদ্যলৈ মই ক'ৰ পৰা আহিছে মই টিকিৰিকিলাৰ পৰা মেঘালয়ৰ পৰা অঁ ক'ৰ পৰা আহিছে অঁ প্ৰতি বছৰে আহোঁ ভাল লাগে ইয়াত আহি বাৰপৰা বিচাৰোঁ যে চবেই সুখ শান্তিতে থাকক এই কামনা কৰিছোঁ ইয়াত মানে আহি ভাল লাগে এটা আধ্যাত্মিক পৰিৱেশ বহুত ভাল